नमस्कार न्यूज 18 लोकल 18 लय मय सिंगु खकिया आपनलोगक स्वागतम जनाइसु आरो आजि म बर्तमान उपस्थित आसु नगा मोरिगाव जे सीमा आसे ठेकेरागुरी ए ठेकेरागुरी म उपस्थित आसु हजो आपनलोगे मोर पास फले देखि पले गम पाइसे सागे म एखन दाबर दुकानत उपस्थित आसु जेहेतु उजनिर पर नामोनी बा नामोनिर पर उजनुले जुवा ए जे ठेकेरागुरी आसे ठेकेरागुरी अঞ্চলত बहु पथासारी जात्रिए नायकल खुआदे हक बा बामेटा बस्तुए हक तेलोके क्रय कर लो जाए कि आजि मैं ठेकेरागुरी अहार उद्देश्य तो जो सरकार फल सुविधा पासे ने ना कि बस धरी पे कम आम कथि जानू और आज मोर एगी वरिष्ठ लोक आज मैं कथ पाचिम प्रथम अपनाचय तो मोर नाम उपेन दास मोर घर अक दूर आज मैं व्यवसाय कर আপোনাৰ এই যে নাইকলৰ যে ব্যৱসায় ইয়াত বহুত দোকান আছে নাইকলৰ আপুনি যেতিয়া মই বয়স আপুনি যেতিয়া বহুত বয়সস্থ হয় বৰ্তমান সময়লৈকে আপোনাৰ কিমান বছৰ হ'ল আপুনি নাইকলৰ ব্যৱসায় কৰা আৰু নাইকলৰ ব্যৱসায় কৰা ডলা ব্যৱসায় কৰা আজি 30 বছৰ হ'ল 30 বছৰ 30 বছৰ হ'বলৈ আপুনি অকল নাইকলৰ ব্যৱসায় কৰি আছে বহু মন্ত্ৰী বিধায়ক আপোনাৰ এই ৰাস্তাটো দি যায় উজনি নামনি একদম সংযোগী মেইন মেইন পথ কোনবা ৰখি পলে আপোনাক কেতিয়াবা কিবা ধৰক কথা পাতে নে নুকা যে আপোনাক সহায্য পাইছে নে নাই কিবা কিবা কোনা মন্ত্ৰী বিধায়ক পা দিকে কোনা নাই এবিলা কোনে নকৰে আজা কয় এবিলা বিকলে কোনি দিয়ে নেকুনি দিয়ে আপুনি অকল এটো বাহিয়া বেলে কিবা কাম কৰে নি নাই এ ব্যৱসায়ে মই দাম নাই কল দলা পাছি এবিলা এ মই ব্যৱসায় দলা পাছি আপুনি ঘৰতে বনাই কিছমান ঘৰতে বনাও আৰু মানে বেলেগ বা কিনিও না যায় दुकान कमी जाए बंद बहु कष्ट पे जीवन जापन जी राष्ट्रीय घाईपथ आछे जी गुवाहाटीर पर नगाव जी मूल पथ जी सीमा सीमा नगाव जी सीमा नगाव मरीगाव जी सीमा ठेकेरागुरी বহু কষ্ট কৰি তেওঁলোকে এই ডাবৰ দোকান বা বাবেটা বস্তু দি বহুত কষ্ট কৰি তেওঁলোকে জীৱন যাপন কৰি আছে আৰু লগতে চৰকাৰ ফালৰ পৰা বৰ্তমান সময়লৈকে একো সুবিধা এটাও পোৱা নাই কি ক'ব চৰকাৰক কিবা এটা ক'ব বিচাৰিম তেওঁলোকক বিচাৰো চৰকাৰক আমালৈ একো নপঠায় কিন্তু দোকান বজাৰ কাৰণে কেতিয়াবা বিপদত পৰিলে দোকান বজাৰ বা চুৰ হ'লে যেতিয়া কিবা এটা দিয়েহি চুৰটো গৈ যেতিয়া মাল লৈ যাব फंड फल क्या दुहजार বস্তু দাম বাঢ়িছে শাক পাচলি হোক বা অন্য যিকোনো বস্তু দাম ডাবৰ দামো বাঢ়িছে নেকি ডাবৰ দামো বাঢ়িছে ডাবৰ এটা দাম কিমান ডাব এতিয়া 40 টকাকে আমি লব লাগে 40 টকাকে হয় বা যিকোনো হোক বৰ্তমান ডাব এতিয়া 40 টকা হলগে যেতিয়া সকলো বস্তুৱে মূল্য বৃদ্ধি হৈছে যেতিয়া তেওঁলোকৰ যেতিয়া ডাবকেইটা এতিয়া বৰ্তমান দামো বাঢ়িছে আৰু তেতিয়া মোক বেয়া সহযোগে দেখাইছে যে এয়া বাঁহ বেতৰ তেওঁলোকে বেলেগৰ পৰা কিনি আনে কিছুমান হয়তো তেওঁলোকে ঘৰত নিজেও বনায় আৰু নিশ্চয়
বৰ এক ধুনীয়া এটা পৰিৱেশত তেওঁলোকে জীৱন যাপন কৰি আছে। ঠেকেগুৰি যি সুনামী অঞ্চল পথ পথাচাৰী যাত্ৰীয়ে আহি পেলাই ইয়াত ডাবৰ সোৱাদ লৈ যায়। আৰু মই নগাঁৱৰ পৰা এই আপোনালোকক বিশ্বাস কৰি দেখুৱালোঁ। Thank you.